নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ। মই পায়েং ভাই। আজি মোৰ ইউটিউব চেনেললৈকে স্বাগতম জনাইছোঁ। লগতে মই আজি উপস্থিত আছোঁ মাজুলী বালিচাপৰিত। ইয়াত দুইখন ডিলাৰ উদ্বোধনী কৰা হ'ব, যিহেতু আজিৰ দিনটোত এখন আপোনাৰ বাইক ডিলাৰ লগতে আমাৰ মহিন্দ্ৰা ট্ৰেক্টৰ ডিলাৰ। তো গাইজ, ইয়াতে আমাৰ মাজুলী সন্মানীয় আমাৰ ভুৱন গাম ডাঙৰীয়া বিধায়ক তেখেত আহি আমাৰ এই ডিলাৰখন উদ্বোধনী কৰা হ'ব। আপোনালোকক দেখাব চেষ্টা কৰিম, আৰু যিমানখিনি গাড়ী ষ্টক আছে, যিমানখিনি বাইক ষ্টক আছে আৰু যিমানখিনি ট্ৰেক্টৰ ষ্টক আছে আজিৰ দিনটোত আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। তো আপোনালোকে চাই থাকক ভিডিঅ'টো এশলৈকে। বলক তেতিয়া আমি ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, আমি ভিতৰলৈকে সোমাই যাওঁ। বলক। এয়া আমাৰ মাজুলী বিধায়ক ভুৱন গাম ডাঙৰীয়া তেখেত আহি পালেহি আমাৰ দুইখন ডিলাৰ উদ্বোধনী কৰিবলৈ নামনি বালিচাপৰিত। আপোনালোকে তো গাইজ চাই আছে আজি মাজুলী প্ৰকাশ মটৰ্ছ লগতে মহিন্দ্ৰা ট্ৰেক্টৰ ডিলাৰ। প্লিজ গাইজ আপোনালোকে চাই থাকক ভিডিঅ'টো এশলৈকে। আমাৰ ডিজিটল মটৰ্ছ আৰু প্ৰকাশ মটৰ্ছৰ স্বত্বাধিকাৰী মহোদয় আমাৰ মাজুলীবাসীৰ বিশেষ সুবিধা আৰু অসুবিধা প্ৰতি লক্ষ্য ৰাখি আমাৰ নামনি মাজুলী বালিচাপৰিত এটাকৈ প্ৰতিটো ডিলাৰে এটা ব্ৰাঞ্চ ইয়াত আজি উদ্বোধন কৰিব আগবাঢ়িলে। বস্তু কষ্ট নকৰাকৈ একো ছাকচেছ এনে তিনিআলি চাৰিআলি ঘূৰিলে একো ছাকচেছ নহয়, কাৰণ কষ্ট বিনিময়ত কিবা এটা হ'বই। মই নিজে এইটো মই উপলব্ধি কৰোঁ। মই জিঅ'ৰ পৰা গৈ গুৱাহাটীত যিটো বিজনেছ ইষ্টাব্লিছ কৰিছিলোঁ, মই নিজে উপলব্ধি কৰোঁ। আমাৰ বিধায়ক মহোদয়ে বৰ ধুনীয়াকৈ আপুনি কৈছে, তো ইয়াত মই ভাবোঁ গ্ৰুপ হ'ব লগা নাই। কিন্তু মই ইয়াৰ উপৰিও এখেতসকলক বিশেষকৈ ধন্যবাদ দিম যে এখেতসকলে মই অহাৰ পৰাই ৩-৪টা অনুষ্ঠানত মই এখেতসকলৰ গৈছোঁ। বৰগুৰিত গৈছোঁ, দুবাৰো গ'লোঁ আৰু ইয়াতো এবাৰ আহিছোঁ। আৰু এইকাৰণেই গৈছোঁ যে তেখেতসকলক ব্যস্ততাও আছে, তৎসত্ত্বেও আহিছোঁ। তেখেতসকলক কামখিনি মোৰ ভাল লাগিছে। ভাল লাগিছে এখেতসকলে নিজকে এষ্টাব্লিছ কৰাৰ লগতে আৰু কিছু নিবনুৱা সংস্থাপনৰ বাট দেখুৱাই দিছে। আৰু আমি যে কিবা কৰি পেলাই আমি নিজেও স্বাৱলম্বী হ'ব পাৰোঁ বা আমি আমাৰ অঞ্চলটো উপকৃত কৰিব পাৰোঁ। দ্বিতীয়তে কি হয়, মই দেখিছোঁ মাজুলীত মেক্সিমাম আছিলে ইয়াত ডিলাৰ তেনেকৈ নাথাকে। গতিকে কিবা গাড়ী এখন ছাৰ্ভিচিং কৰিব লগা হ'লেও লখিমপুৰ যাব লাগে, যোৰহাট যাব লাগে, যিটো আমাৰ কাৰণে বেয়া বহুলো হয়, ইয়াৰ মানুহৰ কাৰণে বেয়া বহুল হয়, লগতে কষ্টদায়ক। আমাৰ প্ৰকাশ মটৰ্ছ আৰু মটৰ্ছ মহিন্দ্ৰা ট্ৰেক্টৰ ডিলাৰ দুখনকে আজি নামনি বালিচাপৰিত আজি খোলা হৈছে, উদ্বোধনী কৰা হৈছে। যিহেতু আমাৰ বালিচাপৰিৰ পৰাও আমাৰ যথেষ্ট কাষ্টমাৰ আহে। মেইন ডিলাৰ হিচাপে আমাৰ বৰগুৰি মাজুলীত খোলা আছে, আপোনালোকে জানে। গতিকে এই ডিলাৰৰ পৰাই আমি চাব ডিলাৰ হিচাপে আজি নামনি বালিচাপৰিত আজি উদ্বোধনী কৰা হ'ল। যিহেতু ইয়াৰ মানুহখিনি ওচৰতে পাব পৰাকৈ ৰাইজৰ কাৰণে আমি সুবিধা কৰি দিছোঁ। গতিকে আপোনালোকে সকলো বালিচাপৰি হওক বা মাজুলীবাসীৰ হওক, ইয়াত বালিচাপৰিলৈ আহিব। আপোনালোকে প্ৰকাশ মটৰ্ছৰ বা হিৰৰ স্কুটি, বাইক সকলোখিনি পাব আৰু সুবিধা পাব। যথেষ্ট আমাৰ ইয়াতে ছাৰ্ভিচিং আছে, মেকানিকেল আছে, সকলো ফেচিলিটিখিনি ইয়াতে পোৱা যাব। গতিকে মহিন্দ্ৰা ট্ৰেক্টৰ ডিলাৰখনো ইয়াত যথেষ্ট আমাৰ বালিচাপৰিৰ পৰা লৈছে, আৰু সেই ট্ৰেক্টৰ কেইখনক লৈ যথেষ্ট মানুহে কামৰ কাৰণে মানুহৰ কাৰণে সহায়ক হৈছে, সুবিধাজনক হৈছে। এই সুবিধাখিনি বুজি আপোনালোকে যোৰহাট গুৱাহাটীলৈ নগৈ যে অতি ওচৰতে পাব। গতিকে আপোনালোকে আহিব, সকলোৱে মৰম কৰিব, ৰাইজে আদৰি ল'ব বুলি মই আশা ৰাখিছোঁ।
to lies. Gotta get up, stop wasting time.